বিৰতিৰ পিছত পুনৰ স্বাগতম প্ৰিয় দৰ্শক আপোনালোকে চাই আছে সুপ্ৰভাত অসম আৰু আজি আমাৰ এই অনুষ্ঠানত উপস্থিত আছে কণ্ঠশিল্পী মাইনাক আৰু মাইনাকে আমাক বহুতো সুন্দৰ সুন্দৰ গীত শুনাই আছে আপোনালোকেও যদি মাইনাকৰ কণ্ঠত আপুনি বিচৰা গীত এটি শুনিব বিচাৰে তেনেহ'লে আমাক ফোন কৰক আমাৰ নম্বৰ কেইটি টেলিভিশ্যন স্ক্ৰীণত দিয়াই হৈ আছে মাইনাক আকৌ তোমালৈ ঘূৰি আহিছোঁ তুমি কৈছা যে তোমাক পাশ্চাত্য সংগীতে বেছি ইনফ্লুৱেঞ্চ কৰিছে হয় নে নহয় আৰু আজিকালি ডেকা চামকো প্ৰায় তেওঁলোকে বেছিভাগ ৱেষ্টাৰ্ণ মিউজিক ভাল পায় কিন্তু লগতে আমাৰ থলুৱা সংস্কৃতিও আমি লগতে লৈ যাব লাগিব হয় নহয় কাৰণ কিয় আমি আমাৰ গুৰিটো কেতিয়াও পাহৰিব নালাগে পাহৰিব সেইটোৰ বিষয়ে তোমাৰ কি মন্তব্য বা তুমি কি ক'ব বিচাৰা মোৰ মন্তব্য কি আমাৰ নিজৰ যোনটো মিউজিক আছে যিখিনি আমাৰ সংস্কৃতিত বহুত ভাল ভাল মিউজিক আছে টিউনছ আছে ফোক আছে সেইখিনি শিকিব লাগে আৰু সেইখিনি শিকাৰ পিছত সেইখিনি মানে বেছিক বস্তু যেনেকে লাইক স্কুল ফাইনেললৈকে পঢ়িব লাগে মেট্ৰিকৰ পাছত নিজৰ নিজৰ চইচত যাব পাৰে কমাৰ্চ ছায়েন্স আৰ্টছ চ' তেনেকুৱা বেছিক বস্তুখিনি ইণ্ডিয়ান ক্লাছিকেল ক'ব পাৰে আপুনি বা অসমৰ যিখিনি আছে আমাৰ লোকসংগীত সেইখিনি শিকি লৈ তাৰপিছত নিজৰ নিজৰ চইচত শিকিলে সেইটো ষ্টাডিটো তেতিয়া কি হয় ফাউণ্ডেশ্যনটো বেছটো বেছি ভাল হয় মই নিজে লক্ষ্য কৰিলোঁ মানে লাইক ধৰক মই ৱেষ্টাৰ্ণ শিকাৰ আগতে মই ইণ্ডিয়ান ক্লাছিকেল শিকিছোঁ তাৰ পাছত মই লক্ষ্য কৰিলোঁ যে ৱেষ্টাৰ্ণটো শিকিবলৈ বেছি ইজি হয় বহুত ইজি হয় ইজি হয় তাৰমানে সেই ফাউণ্ডেশ্যনটো গুৰিটো বেছি ভাল হ'ব মই নিজে দেখিছোঁ মানে ডাইৰেক্টলি ড্ৰাম বজাই ড্ৰাম শিকা এজন ড্ৰামাৰৰ প্লেয়িংটো অলপ বেলেগ আৰু আগতে তবলা শিকি পাঁচ ছয় বছৰ বা দহ বছৰ সি ড্ৰামটো ধৰিলে এক বছৰতে বহুত বেছি এডভান্স হৈ যায় বহুত বেছি এডভান্স বহুত সোনকালে তেনেহলে তুমি আজি আমাক অকমান থলুৱা গীত এটা কি শুনাবা শিওর মই বৰগীত গুনগুনাই দিছো বহুত বছৰ একচুয়ালি ৰিহার্সালো নাই আমি কমার্সিয়াল গাওঁ সো স্টিল মই ট্রাই কৰি আছো নিশাচর নাশনীরা শুন শুন রে সুর বৈরি প্রমাণা নিশাচর নাশনীরা ধুনীয়া লাগিছে আৰু তুমি নিজৰ এটি ষ্টাইলত গাইছা সেইটো একচুৱেলি মই কি ভাবো যে ফোক সংখিনি বা ধৰক লোকসংগীত বা এইখিনি একচুৱেলি হৰিৰ কাৰণে গোৱা ভগৱানৰ কাৰণে গোৱা চ' ভগৱানৰ কাৰণে আমি যিখিনি গাওঁ প্ৰাৰ্থনা কৰাৰ কোনো নিয়ম হ'ব নোৱাৰে কোনো ফৰ্মুলা নাই মানে সকলো মানুহে নিজৰ লাইক নিজে যেনেকৈ প্ৰাৰ্থনা কৰি ভাল পায় তেনেকে কৰিলে হল কেনেকে আৰাধনা কৰিলে হল হয় নহয় হয় ভগৱানক লাইক প্ৰাৰ্থনা কৰিব লাগে সো গীতটো যেনেকে আপুনি নিজে গাই ভাল পায় যেনেকে মনৰ কথাটো আপুনি ভগৱানক আগুৱাই দিব পাৰে সঁচাকে বৰ ধুনীয়া কথা কৈছা তুমি এতিয়া তুমি তুমি তোমাৰ বেণ্ড এটা এম সনিক তাৰপিছত তুমি তোমাৰ এলবামো ৰিলিজ কৰিলা তো এলবামৰ বিষয়ে অকণমান ক'বা নেকি তুমি কেনেকে তোমাৰ বেণ্ডটো ফাৰ্ষ্টত কেনেকে ফৰ্ম কৰিলা প্ৰথম বেণ্ডটোৰ কথা কোৱাচোন বেণ্ড একচুৱেলি প্ৰথমতে কাৰ্বি আংলঙত ফৰ্মড হৈছিলে কাৰ্বি আংলং হয় 2002 তাতে জন্ম মোৰ ডিফুত সো তাতে ফৰ্ম কৰাৰ পাছত মই এডুকেশ্যনেল প্ৰব্লেমৰ কাৰণে তাৰ পৰা মই ইয়ালৈকে আহিবলগীয়া হ'ল গুৱাহাটীত গুৱাহাটীত আহি আকৌ মই নতুন মেম্বাৰ্ছ লৈ ফৰ্ম কৰিলোঁ তাৰপিছত আমি ইণ্ডিয়াছ গট টেলেণ্টত জইন কৰিলোঁ চ' তেনেকুৱা মানে কিছুমান বস্তু এলবাম বা ৰিয়েলিটি শ্ব' সেইখিনিয়ে বৰ বেছি চেঞ্জেছ অনা নাই চেঞ্জেছখিনি মানে ৰাইজৰ কাৰণে হয় ধৰক আমাক চিনি পাইছে বা তেনেকুৱা আমাৰ কাৰণে একো ডিফাৰেঞ্চ ক্ৰিয়েট কৰা নাই কিন্তু কোৱা হয় যে ৰিয়েলিটি শ্ব' যোৱাৰ পিছত বহুতো তোমাৰ ইজি হৈ যায়
এটা এটা পর্যায়ে গৈ পেলাই যদি তুমি জিকি যোৱা আনফৰ্চুনেটলি তুমি ফাইনালিষ্ট হৈছা কিন্তু তুমি ফাইনালিষ্ট হলেও তুমি প্ৰথম খিতাপটো তুমি জয় কৰিব নোৱাৰিলা সেইকাৰণে সাগে সেইটো নহলে কি বাকী কিন্তু তেওঁলোকৰ এটা ইজি ৰাস্তা এটা হৈ যায় বুলি কয় নহয় ইজি ৰাস্তা তেনেকুৱা ধৰক মোৰ ফ্ৰেণ্ডছে বহুত আছে তেওঁলোকে উইনাৰো হৈছে সো এটো ডিফাৰেন্স ক্ৰিয়েট অনলি ইন কেছ অফ ফাইনেন্সিয়েল মেটাৰ্ছ কৰে মানে পেমেন্ট বা টকা পইচাৰ ফালত কৰে বাকী ডেডিকেশ্যনৰ ফালৰ পৰা বা টেলেণ্টৰ ফালৰ পৰা একো নকৰে আৰু সেইটো বেয়াহে মই ভাবোঁ কাৰণ হঠাৎ যদি ধৰক কোনোবাই হঠাতে কিবা এটা ছাকচেছ পাই গ'লে অভাৰ নাইট ৰিয়েলিটি শ্ব'টোৱে কি কৰে অভাৰ নাইট এটা মাহৰ ভিতৰত মানুহ এজনক ষ্টাৰ বনাই দিয়ে চ' সেই এটা মাহ পিছত সেই মানুহজনে প্ৰেক্টিচটো কমাই দিয়ে তাৰ ডেডিকেশ্যন কমি যায় সেইভাৱে অ'কে মই অলৰেডি অলৰেডি যি কৰিবলগীয়া আছিলে মই কৰিলোঁ চ' সি কমফৰ্ট জ'নত আহি যায় চ' সেইটো বিং এন আৰ্টিষ্ট মই ভাবোঁ এইটো বেয়া হয় সেইকাৰণে আমাৰ একচুৱেলি এমছনিক বেণ্ডৰ আমাৰ এইমটো তেনেকুৱা নহয় যে আমি ৰিৱাৰ্ড এটা পালে বা কোনোবাই এৱাৰ্ড দিছে কোনোবাই প্ৰশংসা কৰিছে বুলি আমি প্ৰেক্টিচ নকৰোঁ সেইটো নাই সেইকাৰণে আমাৰ কাৰণে একো চেঞ্জেছ হোৱা নাই ফাইনেন্সিয়েলি অকণমান চেঞ্জেছ হৈছে আগৰ পৰা এতিয়া আমি বেছি পেমেণ্ট পাওঁ আগতে অকল গুৱাহাটীত বজাইছিলোঁ এতিয়া আমি আউট অফ ইণ্ডিয়াও শ্ব'জ কৰিছোঁ চ' সেইখিনি চেঞ্জেছ হৈছে কিন্তু আমি সেইটো মানে একচুৱেলি মিউজিকেলি আমি ফিল নকৰোঁ আগৰ পৰা আৰু টাফে হৈছে একচুৱেলি মানুহে আৰু এতিয়া ধৰক অলপ কনচিয়াছ হৈ পেলাই শ্ব' চাব আহে এমছনিক প্লে কৰিব তাৰমানে তাতে আৰু বেছি ভালকে গাব লাগে বেছি ভালকে বজাব লাগে দায়িত্বটো বেছি হৈ যায় তেতিয়া সো প্ৰেছাৰটো বেছি হৈ গৈছে এতিয়া প্ৰেছাৰটো বেছি হৈ গৈছে আচ্ছা তোমাৰ এলবামৰ কথা আমি পাতিম কিন্তু তাৰ আগতে গীত এটি আৰু এটি শুনি লওঁ সো মই এলবামৰ গাই দিওঁ তেতিয়া হলে আমাৰ এলবাম 2011ত লঞ্চ কৰিছিলোঁ খোজ বুলি এইটো তোমাৰ মানে মেইন ছংটো তোমাৰ এলবামত টাইটেল ছংটো আছিলে আৰু এই এলবামখন যেতিয়া তুমি ভাবিলা তুমি কেতিয়াবা ভাবিলা যে মই একটি এলবাম এখন ওলাম আৰু তাৰপিছত গান ছিলেকশ্যন কোনে লিখিলে কেনেকৈ তুমি গোটেইখিনি কেনেকৈ সজালা অল অফ এ চাডেন মোৰ ইমান প্লেনিং কৰি পেলাই কাম কৰিলে নহয় কেতিয়াও চ' মোৰ লাইফটো বহুত আনপ্লেন্ড হয় কেনেকৈ গানখিনি একচুৱেলি এই গানটো মই হিন্দীত কৰিছিলোঁ হিন্দী ৰিলিজ কৰিম বা এলবাম কৰিম তেনেকুৱা একো চিন্তা কৰা নাছিলোঁ জাষ্ট কম্প'জ কৰিছিলোঁ তাৰপিছত মই এইটো কল্যাণ বৰুৱা তেওঁক শুনালোঁ তেওঁ ক'লে যে তুমি এইটো হেৰি কৰা ট্ৰেঞ্চলেট কৰা